কি নাম তোমার? মিলাক্ষী দাস। কোন ঘর? তুর্কুসি মেডিকেল হসপিটালের কাছে মোর ঘর। তুর্কুসি ঘর, ঠিক আছে। তোমার কি মানে মাটির কাগজ নাই? মাটি নাই তোমালোকৰ? মাটি নাই তো কি গাড়ি চলাইছে? দেউতাই টেম্পু গাড়ি চলাইছিল, কিন্তু দুর্গা পূজার সময়ছোৱাত দেউতার গাড়িখন চুৰ কৰি লৈ গল, যাৰ বাবে পড়া শুনার লগতে বহু ক্ষেত্রতে মই সমস্যার সম্মুখীন হৈ আছো। বিদ্যা কলেজলৈ আহিবলগীয়া হলে ৰাতিপুৱাই এটা সময় এটা মনলৈ আহে যে গাড়ির তেল ভৰাবলগীয়া হল, কৰপৰাই মানে মই পইচা লম, সেনেকুৱা বহুত অসুবিধা। সিদিনাখনে যিহেতু আমাৰ এম এন চি কলেজলৈ মন্ত্ৰী মহোদয় আহিছিলে, সেইকাৰণে তেখেতৰ যি মত বিনিময় অনুষ্ঠান আছিলে আমাৰ লগত, গতিকে সেই মত বিনিময় অনুষ্ঠানত মই মোৰ সমস্যাখিনি ছাৰক অৱগত কৰিলোঁ আৰু ছাৰেও মোৰ এই কথাৰ সঁহাৰি জনাই মোক প্ৰতি মাহে 3000 টকা এবছৰলৈ দিয়াৰ তেওঁ সিদ্ধান্ত ল'লে। আৰু যিহেতু মোৰ দেউতাৰ এখন টেম্পু গাড়ী আছিল, সেই টেম্পুখনো চুৰি হ'ল, যাৰ বাবে মোৰ যিহেতু মই এখন স্কুটি পাইছিলোঁ মাননীয় মুখ্যমন্ত্ৰী ছাৰে দিয়া, কিন্তু সেই স্কুটিখন কলেজলৈ অহা যোৱা কৰোঁতে বহুত সমস্যা হয়, যিহেতু তেল ভৰাব লাগে তেলৰ বহুত দাম হয়গৈ, যাৰ বাবে দেউতাইও সেইখিনি বহন কৰিবলৈ অসুবিধা পায়। সেইকাৰণে মই মোৰ সমস্যাখিনি কোৱাত তেখেতে মোক যিখিনি আজি মাননি দিলে, মানে সেই 3000 টকাটো মোক দিলে, যাৰ মই ছাৰক বহুত বহুত ধন্যবাদ জনালোঁ ছাৰ আপোনাক এই জেগাতে। আৰু আপোনাৰ দৰে মন্ত্ৰী আমাৰ এই অসমত বা নলবাৰীত সদায় আমাৰ মাজত থাকক, আপুনি সদায় আমাৰ এই অসমত অসমৰ লগতে আমাৰ নলবাৰীত সদায় প্ৰতিনিধিত্ব কৰি থাকক, গতিকে আপোনাক বহুত বহুত ধন্যবাদ। মোৰ বহুত ভাল লাগিছে, মই এইবাৰ বি এ ফিফ্থ ছেম। 3000 টকা এটা মাহে মাহে এবছৰ দিম বুলি কৈছিলে, তো সেইটো কাৰণে মই আজি দিয়াৰ কাৰণে আহিছোঁ। আজিতো ছেপ্টেম্বৰ নেক্সট মাহৰ এই তাৰিখতে মইতো আহি যাম, নহ'লে মই একাউণ্ট নম্বৰ পৰ্যন্ত লৈ যাম, যেনেকৈ সুবিধা হয় মন্ত্ৰীয়ে একবছৰ 3000 টকাটো দি থাকিব। আৰু তুমি ভালদৰে পঢ়া শুনা কৰিব লাগিব, এবাৰ থাকিলে জনালে ভালদৰে পঢ়া শুনা কৰিব লাগিব, মা দেউতাৰ নাম ৰাখিব লাগিব, সেইকাৰণে নহয়।